ND24ৰ বিগ ইম্পেক্ট। হাঁহি বিৰিঙিল ছুপাৰ চাকাৰ কৰ্মচাৰীৰ মুখত। ছমাহৰ অনাদায় দৰমহা পাব কৰ্মচাৰীয়ে। ND24ৰ ধাৰাবাহিক বাতৰিৰ পাছত গালৰিল জিএমচি আৰু মহানগৰ উন্নয়ন বিভাগৰ। মহানগৰীৰ বিভিন্ন প্ৰান্তত শনিবাৰৰ পৰা নলা নৰ্দমা নিষ্কাশনত পুনৰ নামিল ছুপাৰ চাকাৰ। হয় হয়, সেই বাতৰি আপোনালোকৰ বহুত বহুত ধন্যবাদ। তো আপোনালোকৰ মানে যদি নাথাকিলে হয় তো আমি এইখিনি আগবাঢ়িব নোৱাৰিলোঁ। আপোনালোকৰ আজি আমাৰ উৎসাহৰ কাৰণে আমাৰ জি এম চি কৰ্তৃপক্ষৰো হয়তো আমাৰ প্ৰতি এটা সেই জাগিছে। তো আমাৰ দৰমহাখিনি আমি নিশ্চয়কৈ এতিয়া পাম। তো সেই মৰ্মে আমি কাম কৰিব ওলাই আহিছোঁ, আজি ভাল লাগিছে। সমাত্ৰালকৈ ND24ৰ বাতৰিৰ পাছতেই ছমাহৰ অনাদায় দৰমহা মুকলি কৰিবলৈ বাধ্য হ'ল গুৱাহাটী পৌৰ নিগম। প্ৰতিটো প্ৰতিবেদনত আমি উদঙাই দিছিলোঁ জি এম চি আৰু জি এম ডি এৰ মিথ্যাচাৰৰ কথা। মিথ্যাচাৰ ফাদিল হৈছিল গুৱাহাটী উন্নয়ন মন্ত্ৰী অশোক সিংঘালৰো। আৰু অৱশেষত ND24ৰ বাতৰিৰ পাছতেই গালৰিল জি এম চি কৰ্তৃপক্ষৰ। হয়, আপোনালোকৰ জৰিয়তে মানে আগতেও আপোনালোকে আহিছিলে, আমাক দেখাই আছিলে দৰমাপাতি নোহোৱাৰ কাৰণে। কালি আমাক কমিশ্যনৰ ছাৰে মাতিছিলে অফিচলৈকে, কমিশ্যনৰ অফিচলৈকে। তেখেতে মানে আমাক কৈছে যে আপোনালোকে কাম ভালদৰে কৰক আৰু দৰমহাটো দি আছোঁ। মানে যোৱাকালি হোৱা কথা আছিল, যোৱাকালি নহ'ল, মানে তেওঁ কথা দিছেতো, সেইকাৰণে আমি ডিউটিৰ কাৰণে ওলাইছোঁ। কমিশ্যনাৰ ছাৰে আমাক যিটো আশ্বাস দিছে, তো সেই আশ্বাস মৰ্মে আমি আজি ওলাই আহিছোঁ কাম কৰিম বুলি। পিছে এতিয়া প্ৰশ্ন হয়, কিমান দিনলৈ কাৰ্যক্ষম হৈ থাকিব ছুপাৰ চাকাৰ? কিন্তু ছুপাৰ চাকাৰ চলাবলৈ জি এম চিক প্ৰতিমাহে প্ৰয়োজন হয় 30 লাখ টকা। আৰু এই পৰ্যাপ্ত ধনৰ অভাৱৰ কথা ইতিমধ্যে জি এম চিৰ আয়ুক্তই স্বীকাৰ কৰিছে। ভিডিঅ' জাৰ্ণেলিষ্ট কিশোৰ হালৈৰ সৈতে বিৰূপ পল হেঞ্চোৱাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।